এখন পথাৰত এই গোটেই আয়োজনটো কৰিলো হলে এক্সিবিশন বুক ফেয়ার ইথনিক ভিলেজ প্ৰতিনিধি টিভি প্ৰতিনিধি সভা প্ৰেক্ষাগৃহ এই গোটেইবিলাক যদি এখন পথাৰত সৃষ্টি আমি কৰিলো হলে এক বিশাল মানৱ সাগৰ সৃষ্টি হলহেঁতেন আজিৰ তাৰিখটো কিন্তু আমি প্ৰতিনিধি সভা বেলেগ ঠাইত আয়োজন কৰিছোঁ আমি প্ৰদৰ্শনী বেলেগ ঠাইত আয়োজন কৰিছোঁ তাৰ কাৰণে আমাৰ সুবিধাও হৈছে আৰু অসুবিধা এটা হৈছে মনত দুখ লাগিছে গোটেই মানুহখিনিক আমি একেলগে চাবলৈ পোৱা নাই যি কি নহওক এতিয়া মই আদৰণি সমিতিৰ তৰফৰ পৰা প্ৰথমে মই বড়ো সাহিত্য সভাৰ কেন্দ্ৰীয় সমিতিক অশেষ ধন্যবাদ জ্ঞাপন কৰিম তেওঁলোকে এই চিমেন চাপৰি বাকী ৰাইজৰ ওপৰত ধেমাজি বাকী ৰাইজৰ ওপৰত আস্থা ৰাখি এই বড়ো সাহিত্য ইয়াৰ লগতে ধেমাজি এখন নিশ্চিত জনবসতিৰ জিলা এই নিশ্চিত জনবসতিৰ জিলাখনত সকলো জাতি ধৰ্ম বৰ্ণ জনগোষ্ঠীৰ মানুহে বিভিন্ন ধৰণে সহায় সহযোগিতা আগবঢ়াইছে এই আদৰণি সমিতিক সহায় সহযোগিতা আগবঢ়াইছে সেই সকলো মানুহক গৈ মই বড়ো সাহিত্য সভাক আদৰণি জনোৱাৰ লগতে সেইসকল এই বিভিন্ন জনগোষ্ঠীয় সমাজসমূহলৈ আমি অভ্যৰ্থনা সমিতিৰ সভাৰ এই অধিৱেশনখন আমি প্লাষ্টিক মুক্ত অধিৱেশন কৰিম ইয়াত আমি প্লাষ্টিকৰ থাল আৰু প্লাষ্টিকৰ গ্লাছ আমি ব্যৱহাৰ নকৰোঁ কেতিয়াবা ক'ৰবাত যিবোৰ ৰাজহুৱা অনুষ্ঠান হৈ যায় মিটিং হৈ যায় সকলো ভাড়া গলি যায় আলি আই লিগাং হৈ যায় সকলো ভাড়া গলি যায় বিহু সন্মিলন হৈ যায় সকলো ভাড়া গলি যায় পিছদিনাখন সেই মিটিং পতা ঠাইখিনি চাব নোৱাৰাকে কদৰ্যময় দুৰ্গন্ধময় লেতেৰা কৰি আমি ধৰি যাওঁ সেইটো নকৰিবৰ কাৰণে আমি এই সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ আৰু তাৰ প্ৰতি সকলোৱে সঁহাৰি জনালে আৰু জনোৱাৰ কাৰণে এইটো এটা ইতিহাস হৈ থাকিব এই ছাপন্ন সংখ্যক বড়ো সাহিত্য সভাৰ অধিৱেশন এই অধিৱেশন প্লাষ্টিক মুক্ত আছিল ইয়াত আমি প্লাষ্টিকৰ গিলাছ ব্যৱহাৰ কৰা নাছিলোঁ ইয়াত আমি প্লাষ্টিকৰ থালি ব্যৱহাৰ কৰা নাছিলোঁ মই সকলো ৰাইজক এই মেছেজটো গাঁৱলৈ লৈ যাবলৈ কৈছিল ইয়াতে সীমাবদ্ধ থাকিলে নহ'ব ইয়াতে সীমাবদ্ধ থাকিব নালাগে গাঁৱলৈ ঘূৰি যাওঁ গাঁৱত আমি এখন বিয়া পাতি প্লাষ্টিক মুক্ত কৰক গাঁৱত এখন কাৰোবাৰ শ্ৰাদ্ধ পাতিব প্লাষ্টিক মুক্ত কৰক আঞ্চলিক অধিৱেশন পাতিব প্লাষ্টিক মুক্ত কৰক জিলা অধিৱেশন পাতিব প্লাষ্টিক মুক্ত কৰক আৰু যদি সকলোৱে আমি যদি এই মুক্ত কৰাৰ অভিযানটো আমি আৰম্ভ কৰোঁ আমাৰ ধৰিত্ৰীখন আমাৰ পৃথিৱীখন আমি বসবাস কৰা এই ভূমি এই প্লাষ্টিকৰ অত্যাচাৰৰ পৰা মুক্ত হ'ব আৰু মুক্ত হ'লে আমাক দুদিন জীয়াই থাকিবৰ কাৰণে তেওঁলোকে আমাক এই ধৰিত্ৰী আৰু আমাক যি প্ৰয়োজন আমাক যিখিনি প্ৰয়োজন হয় এই প্ৰয়োজনীয় মাটি বায়ু পানী পৰিৱেশ এই ধৰিত্ৰীয়ে আমালৈ আগবঢ়াব তাৰ কাৰণে এই ছাত্ৰনতম বড়ো সাহিত্য সভা অধিৱেশনত ইয়াৰ এটা মেছেজ হিচাপে মই সকলোকে লৈ যাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ আৰু মই দীঘলীয়া বক্তব্য নাৰাখোঁ শেষত মই দুজন মানুহৰ নাম কওঁ তেখেতসকলক মোৰ ফালৰ পৰা বিশেষ ধন্যবাদ আচলতে মই নামতহে